হেন্দুৰ দেউতাৰ নামৰ হেন্দুৰ মোহাৰি আন এজনৰ নামেৰে কপালত নকৈ জোনটিক আঁকি লোৱাৰ ক্ষণত মই চাইছিলোঁ দেউতাৰ মুখলৈ। কি আছিল তাত? তোমাক হেৰুৱাৰ বেদনা নে মোক লালন পালন কৰাৰ দুৰ্ভাৱনা? মই বুজি পোৱা নাছিলোঁ তোমাৰ আৰু দেউতাৰ মাজত প্ৰতিদিনে চলি থকা সংঘৰ্ষৰ আঁৰৰ কথা। প্ৰতিটো ৰাতি মোৰ দুচকুৰ পতাত নিদ্ৰা দেৱীৰ আগমনৰ লগে লগে যেন আৰম্ভণি মহাসমৰৰ আখৰা। কোনে কাক কৰিব পাৰে আঘাত নাইবা প্ৰত্যাঘাত। তোমালোকৰ বাক্যবানত কিন্তু সৰি নপৰে মোৰ বাবে এটিমাথো শব্দৰ সহানুভূতি। শব্দবোৰ ডাঙৰ হৈ গৈ থাকে, আৰম্ভ হয় আন এখন ৰণ। হতাহতি, মৰামৰি, দলিয়াদলি, কাছৰ গিলাচ বটল ভঙাৰ ঝনঝননি ভাঙে মোৰ কেঁচা ঘুমতি। মই আজিও নাজানো মা, কোন দুখী কোন নিৰ্দোষী। জানা মা, সন্তানক কোলাত লৈ দুফালে দুজন পিতৃ মাতৃয়ে যেতিয়া মৰমৰ আবদাৰ জোৰে, তেতিয়া ভৰি উঠে মোৰ দুচকুৰ পতা। দেউতাৰ মৰমৰ আবেষ্টনীত পাৰ হৈ গ'ল মোৰ শৈশৱ, কৈশোৰ। যৌৱনৰ বা লগা দিনবোৰত মই কিন্তু কোনো নাৰীৰ কাষ চাপিব নোৱাৰিলোঁ। কিয় জানা? নাৰী মানেই যেন মোৰ বাবে এক হেৰুৱাব খোজা সত্তা। প্ৰতিগৰাকী নাৰীৰ মুখত দেখোঁ সন্তানক এৰি যোৱাৰ প্ৰতিচ্ছবি, ঠিক তোমাৰ দৰেই মা। দেউতালৈও দুখ লাগে মোৰ। হৃদয় উজাৰি মৰম দিয়াৰ পাছতো মই যে অনুভৱ কৰোঁ তোমাৰ শূন্যতা। নতুন স্বামী আৰু সন্তানৰ লগত কটোৱা সুমধুৰ ক্ষণত পৰেনে মনত ৯ মাহ ১০ দিন ধাৰণ কৰি তোমাৰ গৰ্ভত পান কৰাইছিলা বুকুৰ অমৃত এই জ্যেষ্ঠ সন্তানক? কোনোবা সুখৰ কিংবা দুখৰ ক্ষণত আবেগৰ পাৰ ভাঙি সিক্ত নয়নে তোমাৰ অন্তৰৰ নিভৃত আলৈ গোপনে হৰেনে লুটক দুধাৰি এৰি যোৱা সন্তানৰ বাতৰি বিচাৰি? মই ভালে আছো মা, তুমিও ভালে থাকা। কিন্তু কি জানা মা, তুমি জীয়াই থাকোঁতেই তুমি নাই বুলি ক'বলৈ মোৰ বৰ কষ্ট হয় অ'। তথাপিও কৈছো, অন্তৰেৰে কৰিছো কামনা সুখত থাকা সদায়।